আমার লগত উপস্থিত আছে এস আই কৃষ্ণনাথ, তেও গুটেই হেৰি ইনভেস্টিগেশনত জড়িত আছে, তেও গুটেখিনি মই কবলে অনুরোধ জানাইছো। থ্যাংক ইউ ম্যাম, থ্যাংক ইউ জুবলি ম্যাম। বন্দনা কলিতাৰ কেছটোত মই একচুৱেলি কব গলে মই একদমে নতুন হয় এইটো সার্ভিসত, সো ফার্স্ট টাইম এনেকুৱা এটা কেছ পোৱাটো মোৰ কাৰণে মানে লাকি হয় এজ এ অফিচাৰ, মানে কামটো কৰিব পাইছো, কিন্তু সেম টাইম এটা বহুত টাফ কামো আছিলে। তো যেতিয়া ফার্স্ট ইন্টারোগেশনের কাম আহিলে বন্দনার, তেতিয়া এ ডি সি পি কল্যাণ পাঠক স্যারে মোক আর এ সি পি স্যারে মোক কৈছিলে যে আহিব লাগে ইন্টারোগেশনের কারণে, তেতিয়া মই গৈছিলো। আৰু বন্দনাক ইন্টারোগেশন করার কামটো ইমান সহজ নাছিলে, মানে কিহৰ কাৰণে কৈছো, কথাবিলাক তাই সদায় মানে যিমান এটা টাইমত এবাৰ এনেকুৱা হোৱা নাই যে মই বন্দনাক সুধিছো কোৱা কি কৰিছিলা, আৰু বন্দনাই কৈছে এনেকুৱা হোৱা নাছিলে। বন্দনাই কথাবিলাক বহুত ঘূৰাই পকাই আমাকে উল্টা দাই দিয়ে যে কিয় ইনভেষ্টিগেশ্যন ভালকে হোৱা নাই, কিয় কামখিনি ঠিককে হোৱা নাই, বহুত কথাত আমাকো তৰ্ক কৰিছে। ভাল নাছিলে মানে চিটুৱেশ্যনটো, বহুত সময় লাগিছিলে তেখেতক মানে কথাখিনি উলিয়াবৰ কাৰণে। এণ্ড ফাইনেলি বহুত সোধাৰ পিছত বন্দনাই ফাইনেলি একসেপ্ট করেছে যে তেখেতে মার্ডারটো করেছিল, কিন্তু তাতো তেখেতে কাহানি বনাইছিল যে মানে লাইক ফিল্মত নিচিনা যে মোর হাজবেন্ডে কিবা এটা মাকক মারিলে দেন তা মই হাজবেন্ডক মারিল এনেকুৱা। বাট তারপরও আমার কথাবিলাক ইমান বিশ্বাস হওয়া নাছিলে, কারণ এটো কেনেকে হব পাৰে। তারপর বহুতখিনি আগর ডেটা আছিলে যেগুলাকে মানে গোটেই ডাউটখিনি বন্দনার উপরতে নিছিলে, তো সেইকাৰণে আমি ফাইনেলি আমি যেতিয়া আকৌ বেছি মানে ভালকে সুধিলো, তেতিয়া মানে কৈ দিলে যে বন্দনাই ফাইনেলি যে বন্দনাই কামখিনি কৰিছে বুলি। এণ্ড দেন তাৰপিছত আহিলে বডি ৰিকভাৰৰ পাৰ্টটো আহিলে, আমি চাৰিদিন একেৰাহে মেঘালয় যাব লগা হৈছে। ছেম ডে সেইদিনাখন যেতিয়া গধূলি হৈছিলে তাই ইণ্টাৰোগেশ্যনত ক'লে, তাৰপিছত আমি ৰাতিয়ে যাব লগা হ'ল। আমি গ'লো ৰাতি, কিন্তু সেইদিনাখন যেতিয়া শ্বিলং পাৰ হোৱাৰ পিছত ৰাস্তাবিলাক একে নিচিনা একা বেকা, তো আমাৰ এক্সেক্ট লোকেশ্যনটো পাওঁতে আমাৰ বহুত অসুবিধা হ'ল, আমি নোৱাৰিলোঁ ৰাতি আন্ধাৰৰ কাৰণে। কিন্তু তেতিয়ালৈকে আমাৰ ছাৰে এ ডি চি পি ছাৰে তেখেতে মেঘালয় পুলিচৰ লগত ধুনীয়াকৈ কোঅৰ্ডিনেট কৰি লৈছিলে, আৰু তেওঁলোকেও আমাক হেল্প কৰিম বুলি পূৰা কথা দিছিলে, কিন্তু সেইটো ৰাতি হোৱাৰ কাৰণে আমি কৰিব নোৱাৰিলোঁ। আকৌ নেক্সট আমি ওলালোঁ ৰাতিপুৱা, তেতিয়া আমি ফাৰ্ষ্ট সেইদিনাখন গ'লোঁ হেৰি চৌৰা ৰোডত, আৰু যিটো জেগাৰ পৰা শাহুবেকৰ ডেড বডিটো যোৰ পৰা ৰিকভাৰ হৈছে না, সেইটো বহুত দ আছিলে, মিনিমাম 300 ফিট মান তলত হ'ব। আৰু আই থিংক তাতে আজিলৈকে বেলেগ মানুহ যাব লগা কোনো দৰকাৰ পৰা নাই, ৰাস্তা নাই, পাহাৰটো মানে একদম থিয় পাহাৰ, এটা ভিউ পইণ্ট আছে দেই তাতে। তাৰপিছত তাতে যেতিয়া আমি গলো, আমাৰ ওচৰত একো ৰাস্তা নাই যে আমি তললৈ যাম, বাট সিহঁতি দেখাই দিছে যে আমি এইটো জেগাতে বডিটো ডাম্প কৰিছো, আৰু পলিথিন চলিথিন আমি কিবা কিবি ওপৰৰ পৰা অকমান দেখি আছো যে তাত কিবা এটা আছে। তাৰপিছত মেঘালয় পুলিচ আহিলে, আহি তেওঁলোকে আমাক ৰাস্তাটো ওলোৱাত বহুত হেল্প কৰিছে। তাৰপিছত আমাৰ ছাৰহঁত নামি গৈছে, আৰু মোৰ কলিগ লগতে মানে আই অফ দ্য কাছ মমিন, তারও বহুত কষ্ট হয়েছে, তললৈকে নামি গৈছে। আৰু পাহাড়খনত তললৈ নামি যোৱাটোৱে এটা ডাঙৰ চেলেঞ্জ আছিলে, কাৰণ এনেকুৱা পাহাড় আমি হলো প্লেনৰ মানুহ, তো আমাৰ কাৰো ইমান এক্সপেৰিয়েন্স নাই যে আমি তললৈ এনেকৈ যাব পাৰিম, বাট ষ্টিল আমাৰ টীমটোৱে মেনেজ কৰি তললৈকে গোটেইখিনি গৈছে। আৰু শিলবিলাক পৰি আছিলে, মানে আপুনি এনেকৈ গ্ৰিপ ল'ব চাব নহয়, আপুনি পাথৰটো খহি আহে, দুই এজনৰ হাতত আঘাতো পাইছে তেনেকৈ। তললৈতো যোৱাটো মেম গুচি গ'ল বাৰু মানুহখিনি, বাট যেতিয়া বডিটো তাতে ডিস্কভাৰ হ'ল, সেই বডিটো ওপৰলৈ উঠাই না, তাতে বেলেগ চেলেঞ্জ আছিলে, সেইটো এজন মানুহে আনিব নোৱাৰে, সেইটো বাঁহেৰে এনেকৈ বান্ধি মেলি কান্ধত লৈ অনা হৈছিলে। আৰু সঁচাকৈ আমাৰ টীমটোৰ এইটো ক্ষেত্ৰত বহুত কষ্ট হৈছিলে, আমি ৰাতিপুৱা 6টা বজাত ওলাইছো, প্ৰায় আবেলি সময়লৈকে বডিটো ওপৰলৈ উঠোৱা হৈছিলে, আৰু তেতিয়ালৈকে কোনো একো খাবলৈ অনেষ্টলি কোনেও পোৱা নাই, বাট ষ্টিল গোটেই টীমটোৱে হাঁহি ধেমালি কৰিয়ে কাম কৰিছে, কাৰণ মেম আমাৰ বেলেগ অপশ্যন নাই, আমি নিজৰ অসুবিধাখিনিৰ লগতে আমাৰ নিজৰ হেপিনেছটো মেইনটেইন কৰি আমি কাম কৰিব লাগিব, গতিকে আমাক সেইখিনি মানে দৰকাৰ আছিলে, আৰু সেনেকৈ কামটো হৈ গৈছিলে। আহোঁতে আমাৰ সেইদিনাখন বহুত দেৰিও হৈছিলে, আৰু ফাইনেলি সিহঁতে আইডেণ্টিফাই কৰিছিলে যে এইটোৱেই বডি, এনেকৈ ব্লেংকেট দি মেৰুৱা আছিলে, আৰু বডিটো যেনেকৈ পেলাইছিলে তেনেকৈ ৰিকভাৰ হৈছে, কাৰণ মই কৈছোঁ তাতে চাগে জন্তু কোনোদিন যোৱা নাই চাগে, দৰকাৰ পৰা নাই, বহুত তলত আছিলে।
সেইটো আছিলে ডাউকিত, তেতিয়া চৰি চোহৰা, যিটো মাকৰ বডি ৰিকভাৰ হৈছে। আৰু নেক্সট আছিলে অমৰজ্যোতি দেৰ মানে বডি বিচৰা কামটো আছিলে। আমি সেইবাৰ গলো ডাউকি ৰোডত। ডাউকি ৰোডত যদিও পাহাৰটো ইমান বেছি ধেৰি নাছিলে মানে, তথাপিতো কষ্ট বহুত হৈছে, কাৰণ আমি বডিটো ৰিকভাৰ কৰিবৰ কাৰণে সিহঁতে এক্সেক্টলি জেগাডোখৰ আমাক বহুত টাইমলৈকে দেখাব পৰা নাছিলে যে এইটোৱে জেগা, কাৰণ টাৰ্ণিংবিলাক চব একে নিচিনা থাকে। বাট তথাপিতো অমৰজ্যোতি দেৰ ভৰি আৰু হাত এইবিলাকতো ৰিকভাৰ হৈ গৈছে, সেইটো পোৱা গৈছে, কিন্তু কষ্ট গোটেইখিনি হয়। আমাৰ টীমটোৰ বেচিকেলি বহুত কষ্ট হৈছে মানে, আৰু স্পেচিয়েলি এডিচিপি কল্যাণ ছাৰ আৰু নীলোৎপল ছাৰ, এচিপি, তেখেতক ধন্যবাদ দিব লাগিব। তেওঁলোকে বহুত কষ্ট কৰিছে আৰু ইমান ছিনিয়ৰ অফিচাৰ হোৱাৰ পিছতো যিটো এটা ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰি আমাৰ লগত যেনেকৈ কোঅৰ্ডিনেশ্যনটো আছিলে, একদম লৱাৰ লেভেল মানে আমাৰ যিজন এমপ্লয়ী বা আমাৰ হেৰি আছে তাৰ পৰা তেখেতৰ মানে এডিচিপি ছাৰলৈকে এটা যিটো এটা কোঅৰ্ডিনেশ্যন আছিলে, যিটো এটা ফ্ৰেণ্ডলি এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰি আমাক গোটেইখিনি কাম কৰিবলৈ হেল্প কৰিছিলে, সেইটো কিন্তু সঁচাকৈ ক'ব লগা আছিলে, শলাগ লগাবলগীয়া। আৰু মই মই এটা পাৰ্চনেল এটা কথা ক'ব খোজো, এই যে উইমেনছবিলাক আজিকালি বহুত ক্ৰাইম যিটো কথা কৈছে যে নাৰীয়ে এনেকুৱা কাম কিয় কৰে, তো মই ভাবোঁ আগতে কি আছিল মই নাজানো, এতিয়া অসম আৰক্ষীত বহুত সুবিধা আহিছে আৰু ৰিচেণ্টলি CID পৰাও মেম আই থিংক গৈছে উইমেন হেল্প ডেস্ক প্ৰতিটো থানাতেই, আমাৰ মোৰ থানাত আমাৰ থানাটো আছে, প্ৰত্যেকখন থানাতে আছে, কিবাও উইমেনছৰ কিবাও প্ৰব্লেম হ'ব পাৰে এজন উইমেন অফিচাৰ তাতে আছে যি আপোনাৰ প্ৰব্লেম শুনিব। আপুনি যদি এজন মেইল অফিচাৰক ক'বলৈ প্ৰব্লেম পাইছে, আমি আছোঁ, আমি শুনিবৰ কাৰণে তাত আছে। আৰু অসম আৰক্ষীয়ে সিমানখিনি ফেচিলিটিজ প্ৰভাইড কৰিছে যে আপুনি গৈ পেলাই ক'ব পাৰে, এনে শুনিবলৈ আমি আছোঁ। আৰু আমাৰ মেক্সিমাম কাম আমাক যেতিয়া ট্ৰেইনিঙত আছিলে আমাক কৈছিলে আধা প্ৰব্লেম মানুহজনৰ যিটো প্ৰব্লেম সেইটো শুনোতেই শেষ হৈ যায়, সেইটোৱে চলিউশ্যন আনি দিয়ে যেতিয়া আপুনি ভালকৈ কাৰোবাৰ কথা এটা শুনা। গতিকে মই পাৰ্চনেলি ক'ব খোজোঁ আমি ৰেডি আছোঁ কিবা প্ৰব্লেম থাকিলে শুনিবৰ কাৰণে, যদি কাৰোবাৰ প্ৰব্লেম আছে আমাৰ ওচৰত আহিব পাৰে, বাট আইন হাতত তুলি লৈ পেলাই নিজৰ এটা মানে জীৱনটো ধ্বংস কৰাটো কোনো ভাল কথা নহয় বুলি মই ভাবোঁ। থেংক ইউ।